কাজিৰঙাৰ বৰবিলৰ এঘৰত প্ৰকাণ্ড ৰজাফেটি। সাপডালক উদ্ধাৰ কৰিবলৈ ঘৰগৰাকীয়ে খবৰ দিয়ে কাজিৰঙাৰ পৰিৱেশকৰ্মী মনোজ গগৈক। উক্ত স্থানত উপস্থিত হৈ পৰিৱেশকৰ্মী মনোজ গগৈয়ে উদ্ধাৰ কৰে প্ৰায় 14 ফুট দীঘল ৰজাফেটিডাল। সাপডাল উদ্ধাৰ কৰি মুকলি কৰি দিয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত। এই ক্ষেত্ৰত লোকসকলৰ মাজত সজাগতা সৃষ্টি কৰা দেখা গ'ল পৰিৱেশকৰ্মীজনে। মনোযোগৰ মতে শীতৰ সময়ত থিতা নিদ্ৰাত থকা সাপবোৰ গ্ৰীষ্মৰ সময়ত জনঞ্চলত দেখা পোৱা যায়। গ্ৰীষ্মকালত সাপৰ কাৰ্যকলাপ বৃদ্ধি পোৱাৰ বাবে মানুহৰ বাৰী, ছাগলী বা হাঁহৰ গঁৰালৰ লগতে আনকি কেতিয়াবা শোৱনি কোঠাৰ পৰাও উদ্ধাৰ হয় সাপ। চলিত মাহত বহুকেইডাল সাপ কাজিৰঙাৰ বিভিন্ন স্থানৰ পৰা উদ্ধাৰ কৰিছে মনোজ গগৈয়ে। বিপদৰ পৰা ৰক্ষা পাবলৈ সকলোকে সজাগ সচেতন হৈ থাকিবলৈ আহ্বান জনায় মনোজ গগৈয়ে। বৰবিলৰ পৰা এটা খবৰ আহিছিলে যে এডাল বহুত দীঘল সাপ এডাল তেওঁলোকৰ ঘৰৰ ভিতৰত সোমাইছিলে, আৰু খবৰ দিয়াৰ লগে লগে মই গ'লোঁ। গৈ পেলাই তাত দেখিলোঁ হয় এডাল বহুত প্ৰায় 14 ফুটৰ প্লাছ হ'ব এডাল কিং কোব্ৰা তেওঁলোকৰ ঘৰৰ ভিতৰৰ পৰা জাষ্ট ওলাই এটা নলা এটা আছে, নলাটোতে মেপ বান্ধি পেলাই ৰৈ আছে। আৰু বাকী আমি মোৰ লগত বিশ্বজিৎ ছেত্ৰী আছিলে, আমি দুয়োটাই গৈ পেলাই সাপডাল ৰেস্কিউ কৰিলোঁ। আৰু বৰ্তমান সময়ত এতিয়া সাপ ওলোৱাৰ সময় আচলতে এতিয়া ওলাব, গতিকে আমি এই সাপবোৰৰ পৰা অলপ সাৱধান হ'ব লাগে। আৰু ৰাতি বিয়লি ওলাওঁতে আমি টৰ্চ ব্যৱহাৰ কৰিব লাগে, আৰু হোৱাৰ আগে আগে আমি আচলতে বিচনাত আঁঠুৱা ব্যৱহাৰ কৰিব লাগে, গতিকে সাপ নামাৰিব। সাপ হৈছে প্ৰকৃতিৰ সম্পদ, আৰু প্ৰকৃতিৰ সম্পদ প্ৰকৃতিৰ বুকুত থাকিব লাগে। সাপ বৰ্তমানলৈকে ৰিলিজ কৰা নাই, এদিন তাৰ অবজাৰভেশ্যনত ৰখা হ'ব, তাৰপিছতে নেক্সট তাৰ মুকলি কৰা হ'ব। এইটো আচলতে কাজিৰঙাৰ নেশ্যনেল পাৰ্কৰ তেনে সমীপৰে আচলতে গাঁও বৰবিল, আৰু আমি সেইটো নেশ্যনেল পাৰ্কৰ ভিতৰতে আচলতে ৰিলিজ কৰিম বুলি ভাবিছোঁ। সেইটো হয় আচলতে উইণ্টাৰত, সিহঁতি উইণ্টাৰ পৰা এতিয়া লাহে লাহে গৰম দিন আহিব, গৰম দিনত এতিয়া সাপবোৰ খাদ্যৰ সন্ধানত এতিয়া ওলাব, গতিকে এতিয়া মানুহৰ মুখামুখি হ'ব সাপৰ লগত, গতিকে আমি অলপ সাৱধান হ'লে আচলতে সকলো ঠিক হ'ব।